শোণিতপুৰৰ চাৰিদুৱাৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। গাড়ী চালকক গুলিয়াই হত্যা কৰি গাড়ী লৈ উঠা হ'ল অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দল। গুলিবিদ্ধ চালকৰ মৃতদেহ উদ্ধাৰৰ পিছতে অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। শোণিতপুৰৰ চাৰিদুৱাৰত গাড়ী চালকক গুলিয়াই হত্যা, গাড়ী লৈ উঠাও হ'ল দুৰ্বৃত্তৰ দল। ঘটনাৰ পিছতে এই অঞ্চলটোত বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য। মৃত ব্যক্তিজন বালিপাৰাৰ ঢেকেৰী গাঁৱৰ পূৰ্ণানন্দ সাহা। সোমবাৰে নিশা এখন হুণ্ডাই অৰা বাহনত বালিপাৰাৰ পৰা চেঙেলিমৰালৈ বুলি এজন অচিনাক্ত ব্যক্তিয়ে পূৰ্ণানন্দ সাহাৰ গাড়ীখন ভাড়া কৰি নিছিল। তাৰ পিছৰে পৰা পূৰ্ণানন্দ সাহাৰ মোবাইল ফোনটো সম্পূৰ্ণ বন্ধ হৈ পৰে। ইফালে এই ঘটনাৰ পিছতেই চাৰিদুৱাৰ আৰক্ষী থানাৰ অন্তৰ্গত শালবাৰীত উদ্ধাৰ হয় পূৰ্ণানন্দ সাহাৰ মৃতদেহ। স্থানীয় ৰাইজে মৃতদেহটো প্ৰত্যক্ষ কৰি চাৰিদুৱাৰ আৰক্ষীক খবৰ দিয়াৰ পিছত ঘটনাস্থলীত আৰক্ষীৰ এটা দল উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰে। বালিপাৰাৰ পূৰ্ণানন্দ শাহ বুলি এজন মানুহৰ, তেওঁৰ এখন গাড়ী আছে, গাড়ীখন লৈ গৈছে আৰু মানুহটো মাৰি পেলাই গাড়ী পোৱা নাই এতিয়ালৈ। অচিনাকি মানুহ এজনে মানে ভাড়া বুলি পেলাই 300 টকা ভাড়া বুলি পেলাই গাড়ীখন লৈ যায় আমাৰ ষ্টেণ্ডৰ বালিপাৰা ষ্টেণ্ডৰ পৰা। লৈ যোৱাত চেঙেলিমাৰি যাম বুলি কৈছিলে। কোৱাত তেখেতক মানে চেঙেলিমাৰি শালবাৰী আপোনাৰ গুলি কৰি মানে হত্যা কৰিলে, হত্যা কৰি পেলাই থৈ গ'ল আৰু পেলাই থৈ যোৱাৰ পাছত আপোনাৰ গাড়ীখন লৈ গুচি গ'ল। মৃতদেহটোৰ কাষত আৰক্ষীয়ে এটা খালী কাৰ্টিজ উদ্ধাৰ কৰিছে। এই ঘটনা সন্দৰ্ভত চাৰিদুৱাৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, নিউজ 18 নৰ্থ ইষ্ট। আৰু ইফালে হাজত খেদি খেদি ইৰাণী গ্ৰুপৰ সদস্যক আটক কৰিছে। চাৰিজনীয়া ইয়াৰ ইৰাণী গ্ৰুপৰ সৈতে আটক বাবাৰূপী দুৰ্ধৰ্ষ সদস্য। হাজৰ দমদমাৰ এটা ATMত কৌশলেৰে ATM কাৰ্ডৰ সাল সলনি কৰি পলায়ন কৰাৰ সময়তে খেদি খেদি আটক কৰে ইৰাণী গেঙৰ দলটোক। হাজত এই ঘটনা সংঘটিত হৈছে। খেদি খেদি আটক ইৰাণী গ্ৰুপৰ সদস্য। চাৰিজনীয়া ইৰাণী গ্ৰুপৰ সদস্যৰ সৈতে আছিল এটা বাবাৰূপী দুৰ্ধৰ্ষ সদস্য। হাজোৰ দমদমাৰ এটা ATMত কৌশলেৰে ATM কাৰ্ডৰ সাল সলনি কৰি পলায়ন কৰাৰ সময়তে খেদি খেদি আটক কৰে ইৰাণী গেঙৰ দলটো। ধৃত গেংটোৰ পৰা আৰক্ষীয়ে জব্দ কৰে এখন চোকা অস্ত্ৰৰ লগতে কেইবাখনো আপত্তিজনক নথি পত্ৰ। আৰক্ষীয়ে জব্দ কৰিছে হাৰিয়ানাৰ পঞ্জীকৃত এখন বাহন। ধৃত আটাইকেইজনৰ ঘৰ হাৰিয়ানাত। হাজো আৰক্ষীয়ে সম্প্ৰতি আটাইকেইজনকে সোধা পোছা অব্যাহত ৰাখিছে। চেছ কৰি পিনি আমি বৰম্বৈ এটা জেগা য'ত পাথৰ কুঁৱৰী আছে আমি সিহঁতক ধৰিবলৈ এপ্ৰিহেণ্ড কৰিবলৈ আমি সক্ষম হওঁ আৰু তাৰপৰা আমি 4 জন লোকক ধৰি আনো। তেখেতৰ নামসকল হ'ল মহান দৌলতগিৰি, সঞ্জিত সিং, সন্দীপ কুমাৰ, ৰমেশ কুমাৰ আৰু ইহঁত আটাই লোক হাৰিয়ানাৰ হিছাৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছিলে। হাজোৰ পৰা ধীৰাজ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। হজেৰ মুৰাজহাৰ আৰক্ষীৰ তৎপৰতাত উৎখাত হৈছে বৃহৎ নাৰী সৰবৰাহকাৰী চক্ৰ। নাৰী সৰবৰাহকাৰী চক্ৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে তিনিচুকীয়াৰ 11 গৰাকীকৈ নাবালিকা, কিশোৰী তথা যুৱতীক। আৰক্ষীৰ অভিযানত জালত পৰিছে 5টা নাৰী সৰবৰাহকাৰী। হোজাইত উৎখাত হ'ল বৃহৎ নাৰী সৰবৰাহকাৰী চক্ৰ। মুৰাজহাৰ আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ হ'ল তিনিচুকীয়াৰ 11 গৰাকী নাবালিকা, কিশোৰী আৰু যুৱতী। গ্ৰেপ্তাৰ হৈছে 5জন নাৰী সৰবৰাহকাৰী। নিশা মুৰাজহাৰ থানাৰ অন্তৰ্গত যমুনা গাঁৱত আৰক্ষী অভিযান চলাই উৎখাত কৰে এই নাৰীদেহ ব্যৱসায়ী চক্ৰটো। বহিৰাজ্যলৈ সৰবৰাহ কৰাৰ চেষ্টা কৰাৰ সময়ত আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি চলাইছিল এই অভিযান। 11 গৰাকী কিশোৰী আৰু যুৱতী উদ্ধাৰ হোৱাৰ পিছত আৰক্ষীয়ে এই নাৰী সৰবৰাহকাৰী চক্ৰটোৰ 1জন যুৱক আৰু 3গৰাকী মহিলা তথা 1গৰাকী যুৱতীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। তিনিচুকীয়া তথা ইয়াৰ আশে পাশে বিভিন্ন অঞ্চলত কৰ্মসংস্থাপন দিম বুলি ফুচুলাই আনিছিল এইসকল কিশোৰী আৰু যুৱতী। এনেকৈ ছোৱালীবিলাক য'তে ত'তে চাপ্লাই কৰি দিয়ে কামৰ ক্ষেত্ৰত। এতিয়া এই ছোৱালীবিলাক কাম একচুৱেলি কাম পায় নাপায় কি হয় একো আমি তথ্য নাপাওঁ। তেনেকুৱা আমাৰ ডিষ্ট্ৰিক্টত বহুত
খেলিমেলি হৈছে সৰু সৰু বয়সৰ ছোৱালীবিলাক এতিয়া হায়দৰাবাদ পঠাই দিম বুলি কৈছে ক'ৰবাত পঠাই দিম বুলি কৈছে কি কামত লিপ্ত কৰে এইটো কোনো গম নাপায় না দবকাৰ পৰা আব্দুল হাকিম নিউজ 18 অসম নৰ্থ ইষ্ট মুকলির এদিন পিছতে পিকেরে রাঙলি হল মহানগরী এলিভেটেড ফুটব্রিজ একাংশ বিবেকহীন লোকর কাণ্ড কারখানাত এটা লজ্জিত হবলগিয়া হয়েছে সমগ্র মহানগরবাসী উদ্বোধনের দিনায় ফুটব্রিজখনের পিকুয়া কার্যক একমুখে গরিহণা দিছে সকলে অসমৰ মানুহৰ নাগৰিক দায়বদ্ধতা নাই অভিযোগ নহয় কথাকার সঁচা প্রতিপন্ন করেছে এইখন ছবিয়ে মাত্র এদিন পূর্বে মহানগরীত মুকলি হয়েছিল দুখন অত্যাধুনিক পদসেতু মন্ত্রী হিমন্ত বিশ্ব শর্মায় জি এস রোডত মুক্তি করেছিল এই দুখন লিফ্ট আর এসকেলেটরযুক্ত ফুটব্রিজ পিছে মুকলির এদিন পিছতেই খ্রিস্টান বস্তির এইখন পদসেতুর প্রবেশদ্বারত ভমকা ফুলিয়া পিকেরে জিলিকালে সভ্যতার ন্যূনতম জ্ঞান নথকা মানব প্রজাতির এই কোনো এজন প্রতিনিধিয়ে গুটকা মানে গুটকা শিখর গুটকা এইবিল কিন্তু এটা আসলে এই কিন্তু রাইজে এই কথাটা খুব একটা মানে দুঃখের কথা আর রাইজে মানে ধুনকা এনেকা এখন ব্রিজ এখনও অল্প নিজের মানে ঘর সম্পত্তি বলে বা প্রপার্টি বলে অল্প ভাবি লওয়া মানে উচিত আর এই দৃশ্যে তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে সভ্য সমাজত নিউজ 18 এই সন্দৰ্ভত বাতৰি কভাৰেজ কৰাৰ পিছতেই কৰ্তৃপক্ষই পৰিষ্কাৰ কৰে পদসেতুখন আনহাতে এন্ধাৰৰ সুযোগ লৈ অত্যাধুনিক পদপথ সুৰাপাৰীৰ আড্ডাথলীলৈ যাতে পৰিণত নহয় তাৰ বাবেও তীক্ষ্ণ নজৰ ৰাখিবলৈ দাবী জনাইছে বিভিন্নজনে আনহাতে মহানগৰ আৰক্ষী আয়ুক্তৰ ঘোষণা এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে যেহেতু আমি তদন্ত কৰি আছোঁ আৰু যিসকল লোক এনেকুৱা কাৰ্যত জড়িত আছে পিক পেলোৱা ৰাজহুৱা সম্পত্তিৰ ওপৰত তেওঁলোকৰ ওপৰত আইনগতভাৱে আমি ব্যৱস্থা ল'ম তেনেকুৱা কাৰ্যটো আইনগতভাৱে দণ্ডনীয় অৱশ্যে প্ৰশাসন যিমানেই কঠোৰ নহওক নিজৰ থকা ঠাইখন চিকুণ কৰি ৰখাৰ ক্ষেত্ৰত সৰ্বসাধাৰণ জনতাৰ যে দায়িত্ব থাকে সেয়া নতুনকৈ কোৱা নিজ প্ৰয়োজন সুদীর্ঘ 19 বছরে মুকলি নহল দক্ষিণ কামরূপর নগরবেড়ার গ্রাম্য চিকিৎসালয় 30 বিছনাযুক্ত গ্রাম্য চিকিৎসালয়খন পরিত্যক্ত অবস্থা দেখিলে পাওয়া গেছে সম্প্রতি চিকিৎসালয়খন পরিণত হয়েছে কুটি টকিয়া এটা ডাস্টবিন 1992 সনতে স্থাপিত চিকিৎসালয়খন গৃহ ভাঙি ছিঙি হল সুসুরময় জঙ্গলাবৃত চিকিৎসালয়খন কার্যক্ষম করার বাবে রাইজর কাটর আহ্বান বিগত ইংরাজি 1992 বর্ষতে দক্ষিণ কামরূপর নগরবেড়াত স্থাপন করা হয়েছিল 30 বিছনাযুক্ত গ্রাম্য চিকিৎসালয় পিছে আশ্চর্যজনকভাবে নির্মাণ সম্পূর্ণ হওয়া সত্ত্বেও মুকলিহে হয়ে নুঠিল প্রায় কোটি টকিয়া ব্যয়ের এই চিকিৎসালয়খন উন্নত চিকিৎসা সেবা বিচারি নিত অঞ্চলটির শ শ রোগীর হাহাকার আন হে নালাগে 15 বছরীয় কংগ্রেসের শাসনকালতো এবারও ভবা নহল চিকিৎসালয়খনের কথা রাজ্যত সম্প্রতি পরিবর্তনের সরকার তেনেস্থলত শীঘ্রে চিকিৎসালয়খন কার্যক্ষম করে পরিবর্তনের চমক দিবলে রাইজে আহ্বান জানাইছে মেডিকেলখন ইমানে দূরবস্থা তাত চিকিৎসকর বা রোগীর থাকব ব্যবস্থা একেবারে নহয় হয়ে গেছে সেইকাৰণে মই টানি অনুরোধ জানাও যে হিমন্ত বিশ্ব শর্মা মাননীয় হিমন্ত বিশ্ব শর্মাই যাতে এই মেডিকেলটার উন্নতি সাধন করে যাতে রাইজর চিকিৎসার কারণে সুবিধা হয় মিয়ানমারত এবছৰৰ বাবে ঘোষণা কৰা হৈছে জৰুৰীকালীন অৱস্থা সেনা অভ্যুত্থান ঘটোৱাৰ পাছত জৰুৰীকালীন অৱস্থা ঘোষণা কৰিলে সামৰিক জুন্তাই ইপিনে আটক কৰা নেত্ৰী আং চাম চু কি সহ 24 গৰাকী মন্ত্ৰী বৰ্তমানলৈকে কোনো সুংসূত্ৰ নাই মিয়ানমাৰত আকৌ মাৰ গ'ল গণতন্ত্ৰৰ বেদী সেনা প্ৰধানৰ হাততে থাকিব শাসনৰ ভাগ এবছৰলৈ জৰুৰী অৱস্থা ঘোষণা কমাণ্ডাৰ ইন চিফ ছিনিয়ৰ জেনেৰেল মিন আং লায়েঙৰ মিয়ানমাৰৰ বৃহৎ চহৰ এতিয়া শান্ত নাই কোনো জনসমাগম ইয়াংগনৰ ৰাজপথত এতিয়া কেৱল সেনাৰ অৱস্থা শাৰী শাৰী সেনাৰ বাহনেৰে ভৰি পৰিছে ৰাজপথ বহু স্থানত বন্ধ কৰি দিয়া হৈছে টেলিফোন ইণ্টাৰনেট সেৱা সোমবাৰে হোৱা সেনাৰ অভ্যুত্থানৰ পিছৰে পৰা সন্ধানহীন শাসনাধিষ্ঠিত দল নেশ্যনেল লীগ ফৰ ডেমক্ৰেচিৰ নেত্ৰী তথা ষ্টেট কাউন্সিলৰ আং চান চু চিসহ 24 গৰাকী মন্ত্ৰী
সন্ধান নাই মিয়ানমারের রাষ্ট্রপতি উইন মিন্টর। সেনার এই অভ্যুত্থানের বিরুদ্ধে আং সান সুচির বহু সমর্থকে সাব্যস্ত করেছে ভিন্ন স্থানত প্রতিবাদ। সেনার কর্তৃত্বত থাকা টিভি চ্যানেল মাওয়েদ্দির যোগেরে সেনাপ্রধান মিন আং লিয়াঙে ঘোষণা করলে এবছরের তেওঁই হয়ে থাকিব দেশখনের শাসনকর্তা। লগতে ব্যাখ্যা করলে সেনার অভ্যুত্থানের কারণ জেনেরেল মিন আং লিয়াঙর অভিযোগ আং সান সুচির দলে জালিয়াতিরে জয়লাভ করেছিল 2020 নভেম্বরত অনুষ্ঠিত হওয়া নির্বাচন। করোনার মাজতো সরকারে জয়লাভর ফন্দিরেই অনুষ্ঠিত করেছিল নির্বাচন। সেনায় এই অভিযোগ দিয়ার পিছতো সরকারখনে প্রয়োজনীয় ব্যবস্থা গ্রহণ নকরার জরুরি হয়ে পড়েছিল সেনার এই অভ্যুত্থান। সোমবারে দেশের নতুন সরকারের সংসদ অধিবেশনের সময়তেই সেনায় শাসন ব্যবস্থা হস্তগত করার সংবিধানের দোহাই দিয়ে সেনায় প্রমাণ দিলে এয়া সংবিধান প্রদত্ত অধিকার। দেশের জরুরীকালীন অবস্থাত সেনায় হস্তগত করবেন শাসন ব্যবস্থা। ইয়ার লগে দেশখনত যে পুনরাবৃত্তি ঘটিল 1962 সনের সেনা অভ্যুত্থানের, যুন্তা শাসনের ব্যবস্থার গণতান্ত্রিক শাসন ব্যবস্থাল দশক দশক ধরে প্রতিবাদের অন্তত শান্তির নোবেল বিজয়ী আং সান সুচিয়ে ঘুরাই আনিছিল 2011 সন। সেই সোনালী অধ্যায়ের জ্যোতি পেলাই মিয়ানমারত পুনের আরম্ভ হল সেনার শাসন। ভারতকে ধরে আন্তঃরাষ্ট্রীয় সম্প্রদায়ের বহু দেশে বিচারিছে দেশখনলে শীঘ্রে ঘুরি আহক গণতান্ত্রিক শাসন ব্যবস্থা। নিউজ ডেস্ক, নিউজ 18, অসম নর্থ ইস্ট। छोटी है पर कारनामे बड़े, कैसा लगा बायजूस यंग जीनियस में शरीक होना, प्रोफाइल होना, देश से जुड़ना, न्यूज 18 के इस मंच पर आना। आइए जानते हैं स्टीवन सैमुअल देवसी से, जो कि कमाल के ड्रमर हैं। स्टीवन, हाय, दिस इज आनंद हियर, हाउ आर यू? आई एम फाइन अंकल, हाउ आर यू अंकल? आई एम वेरी गुड। टेल मी, हाउ डिड यू एंजॉय being on Baiju's Young Genius? Yeah, it was a great pleasure for me to be in the Baiju's Young Genius, so thank you. What did you like? What did you enjoy? Did you like the set? Did you like the atmosphere? Did you like talking to me? Yeah, it was after a long time that I did a shoot. So, yeah, it was like What was the because most because of the COVID, it was a long time. Yes, but what was the most memorable part for you? Yeah, I was able to meet uncle as well as Vishal uncle. Yes. Did you like that jam with Vishal Dadlani or and also the performance that you did? Because I enjoyed it thoroughly. Yeah, I loved jamming with Vishal uncle. What stood out for you? Because your dad was also there. Did your dad enjoy it? Yeah. He enjoyed it. What did your friends have to say? Did you tell them? Yeah, I put it in my school's group, so they all told congratulations. Great, Samuel. All the very, very best. Thank you, uncle. बायजूस यंग जीनियस में हम जुड़े कुछ ऐसे बच्चों से जिनकी उम्र तो छोटी है पर कारनामे बड़े। बंगाल से एक बहुत ही होनहार टैलेंटेड यंगस्टर हमारे साथ जुड़े थे बायजूस यंग जीनियस में। आइए उनसे पूछते हैं कि उन्हें कैसा लगा बायजूस यंग जीनियस में शामिल होकर। अनुब्रता सरकार इज विद अस। अनुब्रता, क्या मना छो? सर भालो अच्छी। व्हाट्स गोइंग ऑन, कैसा लगा आपको बायजूस यंग जीनियस? अच्छा लगा सर। फर्स्ट ऑफ ऑल आई वांट टू थैंक न्यूज 18 सॉल प्रोडक्शन एंड बायजूस फॉर प्लानिंग दिस ऑसम ट्रिप फॉर मी। सर मुझे बहुत अच्छा लगा सेट में। हाँ, सेट में क्या अच्छा लगा आपको सबसे अच्छा? सर आपकी जो फ्रेंडली एटमोस्फेयर क्रिएट की आपने, वो तो मुझे बहुत अच्छा लगा। और उस वो मींस एंड दैट हेल्प मी आंसर ऑल द क्वेश्चन। आपको लगा कि यंग जीनियस में आके आपका एक ड्रीम भी ट्रू हो जाएगा? यस सर। सर एक्चुअली हर्षा सर ने मुझे मेल किया। आपका तो एक ड्रीम कम ट्रू आ गया, हो गया, क्योंकि आप तो जीनियस हैं, लेकिन आप एक क्रिकेट बफ भी हैं, आप हर्षा भोगले के फैन भी हैं। यस सर। गुड, तो अब आप क्या करने वाले हैं अनुप्रता? सर एक्चुअली आई एम ट्राइंग टू डेवलप न्यू ऐप। बहुत बढ़िया अनुप्रता, कंटिन्यू, ऑल द वेरी वेरी बेस्ट, आई विश यू ऑल द बेस्ट, कीप शाइनिंग, कीप स्माइलिंग। थैंक यू सर। সচ্চ
children affected by cancer, getting the right nutrition is the most crucial factor in their fight against the deadly disease. It's estimated that 45,000 children every year get cancer, and a large percentage of those we were losing because their little bodies just couldn't assimilate chemotherapy, and that is because they were malnourished. So over the last 7 years, Cuddles Foundation today is working with more than 30 hospitals across 21 cities, and we do a program around nutrition. In 2019 alone, Cuddles provided free nutritional counsel and support to about 1.8 lakh children seeking treatment for cancer. Cuddles Foundation's main aim is to make the families self-reliant in their fight against cancer, especially with COVID-19 pandemic cutting off access to hospitals. Being self-reliant for Cuddles Foundation is very, very important in the terms of making sure how do we come up with new methods, new ways of reaching our children when they are not able to come to the hospitals. Cuddles Foundation is driving the fight against cancer and helping stricken families live with Swabhimaan.